নমস্কাৰ, আজি আগবঢ়াইছোঁ 1946 চনৰ পৰা বৰ্তমানলৈকে অসমৰ মুখ্যমন্ত্ৰীসকলৰ নাম তালিকা। অসমৰ প্ৰথম মুখ্যমন্ত্ৰীজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে গোপীনাথ বৰদলৈ। লোকপ্ৰিয় উপাধিৰে বিভূষিত গোপীনাথ বৰদলৈয়ে 1946 চনৰ পৰা 1950 চনলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 2 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে বিষ্ণুৰাম মেধি। বিষ্ণুৰাম মেধিয়ে 1950 চনৰ পৰা 1957 চনলৈকে অসমৰ মুখ্যমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। 3 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ তৃতীয়জন মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে বিমলা প্ৰসাদ চলিহা। তেখেতে কাৰ্যকালৰ সময় হ'ল 1957 চনৰ পৰা 1970 চনলৈকে। অসমৰ চতুৰ্থগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে মহেন্দ্ৰ মোহন চৌধুৰী। তেওঁ 1970 চনৰ পৰা 1972 চনলৈ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 5 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ পঞ্চমজন মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰ হৈছে হৰচন্দ্ৰ সিংহ। হৰচন্দ্ৰ সিংহদেৱে 1972 চনৰ পৰা 1978 চনলৈকে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ ষষ্ঠগৰাকী মুখ্যমন্ত্ৰী কোন আছিল? শুদ্ধ উত্তৰটো হৈছে গোলাপ বৰবৰা। তেখেতে 1978 চনৰ 22 মাৰ্চৰ পৰা 1979 চনৰ 4 ছেপ্টেম্বৰলৈকে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ সপ্তমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে যোগেন্দ্ৰনাথ হাজৰিকা। তেওঁ 1979 চনৰ 9 ছেপ্টেম্বৰৰ পৰা 1979 চনৰ 11 ডিচেম্বৰলৈকে কাৰ্যনিৰ্বাহ কৰিছিল। 12 ডিচেম্বৰ 1979 চনৰ পৰা 1980 চনৰ 5 ডিচেম্বৰলৈকে অসমত ৰাষ্ট্ৰপতি শাসন চলিছিল। অসমৰ অষ্টমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে চৈয়দা আনোৱাৰা তাইমুৰ। তেখেতে 1980 চনৰ 6 ডিচেম্বৰৰ পৰা 1981 চনৰ 30 জুনলৈকে কাৰ্যনিৰ্বাহ কৰিছিল। 1981 চনৰ 30 জুনৰ পৰা 1982 চনৰ 13 জানুৱাৰীলৈকে অসমত পুনৰ ৰাষ্ট্ৰপতি শাসন চলিছিল। অসমৰ নৱমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে কেশৱচন্দ্ৰ গগৈ। তেওঁ 1982 চনৰ 13 জানুৱাৰীৰ পৰা 19 মাৰ্চলৈকে কাৰ্যনিৰ্বাহ কৰিছিল। অসমৰ দশমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে হিতেশ্বৰ শইকীয়া। হিতেশ্বৰ শইকীয়াদেৱে 1982 চনৰ পৰা 1985 চনলৈ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। অসমৰ 11তম মুখ্যমন্ত্ৰীজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে প্ৰফুল্ল কুমাৰ মহন্ত। আটাইতকৈ কম বয়সীয়া মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই 1985 চনৰ পৰা 1990 চনলৈকে কাৰ্যনিৰ্বাহ কৰিছিল। প্ৰফুল্ল কুমাৰ মহন্তৰ পিছত মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হৈছে হিতেশ্বৰ শইকীয়া। 1991 চনৰ পৰা 1996 চনলৈকে পুনৰ দ্বিতীয়বাৰৰ বাবে হিতেশ্বৰ শইকীয়া অসমৰ মুখ্যমন্ত্ৰী হৈছিল। 1994 চনৰ 22 এপ্ৰিলৰ পৰা 14 মে'লৈকে ডাক্টৰ ভূমিধৰ বৰ্মনে মুখ্যমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। 1994 চনৰ পৰা 2001 চনলৈকে প্ৰফুল্ল কুমাৰ মহন্ত পুনৰ দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। অসমৰ ত্ৰয়োদশগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে তৰুণ গগৈ। একেৰাহে 3বাৰকৈ মুখ্যমন্ত্ৰী আসনত অধিষ্ঠিত হোৱা তৰুণ গগৈদেৱে 2001 চনৰ পৰা 2016 চনলৈকে অসমৰ মুখ্যমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। অসমৰ 4ৰ্থগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে সৰ্বানন্দ সোণোৱাল। 2016 চনৰ পৰা 2021 চনলৈকে সৰ্বানন্দ সোণোৱালদেৱে অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। অসমৰ 5ৰ্থগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 2021 চনৰ 10 মে'ৰ পৰা বৰ্তমানলৈকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰি আছে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল নিশ্চয় এটা লাইক কৰিব, আৰু যিসকল নতুনকৈ চেনেলটোলৈ আহিছে তেওঁলোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।